নমস্কার, মই আমাৰ কলকাতাবাসী ৰাইজলৈ ভোটাৰ ৰাইজলৈ আপোনালোকে বহু আশা কৰি আছিল যে আজি আমাৰ হাইকোৰ্টৰ কেছটো ভাল হ'ব আৰু আমি নমিনেশ্যন দিব পাৰিম। কিন্তু দুৰ্ভাগ্য যে আজি কেছৰ ৰায়দান আমাৰ বিপক্ষে গৈছে। আমি মহামান্য আদালতক আমি শ্ৰদ্ধা সন্মান কৰোঁ। এই সম্পৰ্কত আমাৰ কোনো অভিযোগ নাই, কাৰণ যিহেতু চৰকাৰী পক্ষে ষড়যন্ত্ৰমূলকভাৱে আমাৰ এইবিলাক কৰিছে, গতিকে তেনেকুৱা ক্ষেত্ৰত সকলোৰে এটা আশা আছিল যে হয়তো এনেকুৱা ধৰণৰ হ'ব পাৰে। এতিয়া যিয়ে নহওক, অহা 19 তাৰিখে আমি নমিনেশ্যন দিম। আমাৰ যিখিনি সুবাংশী সমৰ্থক বা স্পেচিয়েলি আমাৰ যিসকল কৰ্মী আছে তেখেতসকলক আমি আমন্ত্ৰণ জনাইছোঁ। আমি আশা কৰিছোঁ যে অহাকালি নমিনেশ্যনৰ পিছত 20 তাৰিখত যদি স্কুটিনিত নৱগণীয়া ষ্টেণ্ড হয় এজ এ এম পি কেণ্ডিডেট হিচাপে, তেতিয়াহ'লে নিশ্চিতভাৱে আমি এই ৰাজনৈতিক সংগ্ৰামখন আগবঢ়াই লৈ যাব পাৰিম। গতিকে তাৰ কাৰণে অলৰেডি আমি হাইকোৰ্টত আকৌ এপ্ৰ'চ কৰা হৈছে। ৰাইজে নিশ্চিন্ত থাকক, আপোনালোকে আমাৰ প্ৰতি যিখিনি আস্থা ভৰসা বিশ্বাস ৰাখিছে সেইখিনি অটুট থাকক। আমি যিকোনো বিপদ বা যিকোনো এনেকুৱা ধৰণৰ পৰিস্থিতিৰ কাৰণে যুঁজৰ কাৰণে আমি ৰেডি আছোঁ। আৰু আপোনালোকে আমাক যিখিনি ছাপৰ্ট বা যিখিনি সহায় সহযোগিতা কৰিছে তাৰ কাৰণে মই আটাইলৈ কৃতজ্ঞতা হওঁ, ধন্যবাদ জনাইছোঁ।